Hello guys, মানে আজি গাওৰ পৰিবেক দিখাম বুলি ভাবিছো মানে বৰখন বতৰটো এইটো মানে ভাবিলো বহুত দিন হল ব্লক দিয়া নাই তো এইটো কাৰণে আজি বনাম বুলি ভাবিলো মানে চাও বৰখন দি আছে অলপ অলপ কৰি যাম বুলি ভাবিছো মানে এতিয়া পথাৰৰ দিগি কিমান হৈছে কিমান পানী হৈছে চামগৈ তো ভিডিঅ'টো চাই থাকক গাইছ মানে বৰখন বতৰ পানী আপোনালোকক পানী কিমান হৈছে পথাৰত দিখাম বুলি ভাবিছো তো মানে এতিয়া পানী ময়ো চাব যাম আপোনালোককো দেখাম তো চাব চাওক বহুত টাইমৰ মূৰত চবানো পালোঁ তো মানে এতিয়া যাওঁ আৰু তো চাওক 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 পানী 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 অকলে অকলে খোজকাঢ়ি যাই আছো বৰষুণ দিছে তো অলপমান লাহে লাহে যাব লাগিব আৰু তো চাই থাকো এতিয়া মানে যাই আছো এতিয়া ৰাস্তাই খোজকাঢ়ি খোজকাঢ়ি অকলে বৰষুণ দিছে তো লগত কোনো অহা নাই তো মই অকলে আহিছোঁ তো চাওক তো গাইস পানি চাও পানি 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 পানির মাছ মাৰি আছে মানে তো মাছ পাই না নাপায় খাও তো মানে গাছ পুলুঙা উপরের পানি গেছে পার হয়ে গেছে আর কালভার্টে যে গেছে গেছে মানে উপরে পার হয়ে গেছে চাব কালভার্ট গাইছ মানে সেইটো পুলুঙৰ পৰা আহিলোঁ মানে এতিয়া আৰু এটা পুলুং আছে তালৈ যাওঁ তাতে চাওঁ কিমান মাছ পাইছে পাওঁ নাই চাওক গাইছ মানে এইটো পুলুং পাম আহি আৰু মাছ মাৰি আছে তো চাওক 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 চাওক
তো চাও এদিকেও পানি আছে। মাছ মারা মানুহ বহুত পুরা মানে মাছ মারি আছে আর তো মানে চাও বরষুণটো অলপমান জলকিয়া দিছে তো চোতাটো মানে একাতিয়াকে লোক লগা আছে মানে মানে চেহেৰাটো উঠাবৰ কাৰণে মানে ইয়াৰ ভিডিঅ'ত মাছ কিমান পাইছে চাওঁ কিমান মাছ আহে তাৰমানে চাওঁ দে হেৰি কৰ ধৰিব লাগব নেকি একবাৰতে গাইছ বহুত মাছ আহে মানে গাইছ মাছ চাওক মানে অনলি অকল মোৱা মাছে অকল চাওক এইটো পুঠি মাছ আধা কেজিমান আছে মানে পানী চাওক কেনেকুৱাকৈ পানী হৈছে অলপ জোৰকে মানে বৰষুণ দি আছেতো পাৰ গৈ দেখাম পাৰে এইবিলাক মানে মাছ মাৰিছে তো মাছ পাইছে ইয়াতে চাওক তো এতিয়া মই ঘৰলৈ যাওঁ বাল্টিংটো আনিব লাগে তো বাল্টিংটো আনো গৈ তো অকণমান নেক্সট ভিডিঅ' বনাম চাব মানে এতিয়া বাল্টিংটো আনিলোঁ তো এতিয়া মাথাৰক দিওঁগৈ বাল্টিংটো তো চাওক বাল্টিংটো এইটো তো মই মানে মাছ মাৰি থাকোঁ অলপমান দেৰি হ'ল তো তাতে মানে আৰু ভিডিঅ' নবনালোঁ এতিয়া মাছ কিমান পালোঁ কিমান পোৱা নাই তো দেখাম তো চাওক গাইছ এয়া মাছ মানে আজি মাৰি লৈ অনা মাছ মোৱা মাছ তো চাওক তো গাইছ মানে আজি মানে এইখিনি পাইছোঁ আৰু তো এইগিলাখান আগৰে মানে তো পৰহি মানৰ তো চাওক এইখিনিয়ে মাছ পাইছিলোঁ আজি তো চাব ভিডিঅ' মানে দুটা ইউটিউবাৰক লগ ধৰিব যাম বুলি আমি ভাবি আছোঁ তো মানে বৰষুণৰ বতৰ কাৰণে সেইটো কাৰণে লগ ধৰিবলৈ যাব পৰা নাই তো ডাঙৰ ডাঙৰ অলপমান ফেমাছ ইউটিউবাৰ দুটাক লগ ধৰিবলৈ যাম তো চাব সেই দুটাও তো চাওক তো গাইজ যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো ছাবস্ক্ৰাইব কৰিব তো মানে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিলোঁ তো বাই।